হয় যেহেতু আজি 31 ডিসেম্বৰ আৰু আজিৰ দিনটোতে টাই আহোমসকলে বানফি তেওঁলোকে যি পৰম্পৰা তেওঁলোকৰ ধৰ্মীয় পৰম্পৰা সেয়া পালন কৰে আৰু বৰ্তমান মই উপস্থিত আছোঁ তাৰ পৰিৱেশ দেখুৱাবৰ কাৰণে লক্ষীমপুৰ জিলাৰ অন্যতম ঐতিহাসিক দৌল মাঘমা দৌলত উপস্থিত আছোঁ স্বৰ্গদেউ ৰুদ্ৰসিংহৰ দিনতে প্ৰতিষ্ঠা হোৱা মাঘমা দৌলত উপস্থিত আছোঁ আৰু সমগ্ৰ পৰিৱেশটো মই প্ৰথমে দেখুৱাবলৈ যত্ন কৰিম এই দৌললৈ পুনৰ কৈছোঁ যে এই দৌললৈ কিন্তু কেৱল লক্ষীমপুৰ জিলাৰে নহয় আজিৰ দিনটোত বানফিৰ কাৰণে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল টাই আহোম ফুৰালুঙৰ যি পৰম্পৰা মানি চলা লোক আছে তেওঁলোক আহে মই সমগ্ৰ পৰিৱেশটো দেখুৱাইছোঁ যে চাওক ইয়াত আহোমৰ যিসকল দা দাঙৰীয়াৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ যি বংশধৰসকল বা বিভিন্ন প্ৰান্তৰ পৰা যিসকল আহোম টাই আহোম তেওঁলোক আহে আৰু বানফি খেক বানফি তেওঁলোকে ইয়াত পালন কৰে যিহেতু আজিৰ দিনটোতে এই মাহনোৱা দৌলত খেক বানফি উদযাপন কৰা এটা পৰম্পৰা আছে দীৰ্ঘদিনীয়া ইয়াৰ ঐতিহাসিক পৰম্পৰা কেৱল আজিৰ দিনবোৰে নহয় মই সমগ্ৰ পৰিৱেশ দেখুৱাই আছোঁ যে বিভিন্ন প্ৰান্তৰ পৰা আহিছে যিসকল টাই আহোম লোক তেওঁলোক আহিছে আৰু দৌলৰ ভিতৰত তেনেদৰে ধৰ্মীয় পৰম্পৰা পালন কৰিছে আৰু তাৰ লগতে দীপ ধূপ দীপ জ্বলায়ো বহু লোকে আচলতে কেৱল টাই আহোমসকলে নহয় ইতিহাসক ভাল পোৱা বা আহোমৰ যি পৰম্পৰা তাক ভাল পোৱা বিভিন্ন প্ৰান্তৰ লোক ইয়াত চাবলৈও যথেষ্ট লোক সমবেত হয় মই কথা পতাৰ যত্ন কৰিম যিসকল আয়োজক আছে যি ইয়াত লোক সমবেত হৈছে তেওঁলোকৰ লগত মই কথা পতাৰ যত্ন কৰিম আৰু জানিবলৈ যত্ন কৰিম আচলতে বানফি কি বানফি কিয় পতা হয় বা কেনেকুৱা কি কি পৰম্পৰা বা পালন কৰা হয় মই আপোনাৰ ওচৰলৈ আহিছোঁ যে দীৰ্ঘদিনীয়া এটা ঐতিহাসিক পৰম্পৰা আজি কি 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 কৰা হৈছে বা এই খেক বানফিৰ সম্পৰ্কে অকণমান কওক আমাৰ এই অঞ্চলত বসবাস কৰা মানুহখিনিয়ে বিগত 26 বছৰ ধৰি একেৰাহে নিজৰ ঘৰৰ কুকুৰা এটা দি আমাৰ পূৰ্বপুৰুষক উপাসনা কৰি আছে আৰু সেইটোকে কয় পয় খেক বানফি আৰু আমাৰ প্ৰতি বছৰে এই অঞ্চলৰ সমগ্ৰ আহোম অধ্যুষিতৰ অঞ্চলটোৰ বহুখিনি অকল আহোম বুলি নহয় সকলো জাতি জনগোষ্ঠীৰ লোকে মাঘনা দলত একত্ৰিত হৈ এই যিটো যি আহোম পৰম্পৰা 5খন মেহেঙা পাতে লোকলাও আমাৰ কণী আমাৰ যিখিনি পৰম্পৰাগত যিখিনি আমাৰ খাদ্য বস্তু সেই গোটেই বস্তুখিনি দি উপৰি পুৰুষৰ পৰা আশীৰ্বাদ বিচাৰি এই অনুষ্ঠানটো পতা হয় মূলতঃ এইটো এটা ধৰ্মীয় পৰম্পৰা টাই আহোমসকলৰ যিসকল ফুৰালুং পালন কৰি আছে ফুৰালুং পন্থা যিসকল আছে তেওঁলোকৰ এইটো এটা ধৰ্মীয় পৰম্পৰা নহয় হয় ফুৰা আহোমসকলৰ বিশেষকৈ ধৰ্ম বুলি নাই আহোমসকলে পৰম্পৰা আৰু প্ৰকৃতিৰহে উপাসনা কৰে গতিকে তেখেতলোকে সেই প্ৰকৃতিৰ শক্তিটোক আমন্ত্ৰণ কৰিব পৰা তেখেতলোকৰ হাতত আমাৰ দেউধাই মহন বাইলুংসকলৰ হাতত সেই বস্তুখিনি আজিও আছে আৰু আমাৰ কুকুৰা দি মানে আমাৰ পৰম্পৰাটোৱেই হ'ল যে জীৱই আজি অসমীয়াত যে যিটো আশীৰ্বাদত কয় যে জীৱই জীৱক কৰা পৰিত্ৰাণ এই বস্তুটোৱেই হ'ল আমাৰ গোটেই টাই ভাষাৰ পৰা অনুবাদ কৰিয়ে বাকীখিনিয়ে এইখিনি বস্তুখিনি ল'লে আৰু আমাৰ ঠিক কেনেধৰণে আমাৰ গোটেই পুৰণা সাঁচিপতীয়া পুথিত এইখিনিয়ে আমাক কয় যে নিজৰ প্ৰকৃতিৰ পৰা যিখিনি মহ হওক হাতী হওক ঘোঁৰা হওক এই সকলোখিনি এটা সময়ত আমাৰ পূৰ্বপুৰুষে প্ৰকৃতিক মানে উপাসনা অৰ্পণ কৰি পূৰ্বপুৰুষৰ পৰা শক্তি বিচাৰিছিলে আৰু শক্তি পাইছিলে আজি এই মাহমুৱা দলত কেনেকুৱা ধৰণৰ পৰম্পৰা পালন কৰা হৈছে ইয়াত পুৱাৰে পৰা কি কি পালন কৰি থকা হৈছে আমাৰ ইয়াত যিখিনি কাৰ্যসূচী মতে আছে সেইখিনি আছেই বিভিন্ন অঞ্চলৰ পৰা নিজ মানুহখিনিয়ে সাজপাৰ সহ তেখেতলোকে নিজৰ ঘৰৰ এটা কুকুৰা লৈ আহে কুকুৰা আনে আৰু আমাৰ পৰম্পৰাগত যিটো আমাৰ লোকলাও আনে আৰু আমাৰ ইয়াত উচৰ্গা কৰে উচৰ্গা কৰি সেই কুকুৰাটোকে আমাৰ নীতি নিয়মৰ মতে থাম কৰি সেই কুকুৰাটোকে আমি খাদ্য হিচাপে গ্ৰহণ কৰোঁ আৰু শেষত আৰু বাকী আমাৰ নিজৰ মানে কালচাৰ অনুষ্ঠানটো ইয়াত থাকে হয় এই আছিল মই সমগ্ৰ পৰিৱেশ পুনৰ দেখুৱাবলৈ যত্ন কৰিম মই পুনৰ কৈছোঁ যে আমি টাই আহোমসকলৰ যি বানফি পৰম্পৰা আজিৰ দিনটোতে পালন কৰা হয় মই তাকে দেখুৱাবলৈ যত্ন কৰিছোঁ বৰ্তমান উপস্থিত আছোঁ মই মাঘনোৱা দৌলত আৰু যিসকল আয়োজক আছে তেওঁলোকৰ লগতো মই কথা পতাৰ যত্ন কৰিম ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহি সমবেত হৈছেহি ইয়াত কেনেকুৱা ধৰণৰ পৰম্পৰা ইয়াত পালন কৰা হৈছে বা প্ৰত্যেক বছৰে যিহেতু আপোনালোকে পাতে অকণমান চমুকৈ ক'লে ভাল আমি এইবছৰ 26তম এতিয়া 26টা বছৰ গৰকিছে আজিৰ পৰা 26 বছৰ আগতে ইয়াত সেই সময়ৰ পবিত্ৰভূমি ধেমাজি জিলাৰ অতিৰিক্ত উপায়ুক্ত আছিল মানচাও নগেন হাজৰিকাদেৱ তেখেতৰ নেতৃত্বত প্ৰথম আৰম্ভ হৈছিল আজি সগৌৰৱেৰে আজি 26 বছৰ গৰকিছে ইয়াত এটা আধ্যাত্মিক দিশ আছে আধ্যাত্মিক দিশৰ অৰ্থ হৈছে আমি সাফোন বানফি অৰ্থাৎ পঞ্চ বানফি মানে 5জন বিশেষ দেৱতাক আমি ইয়াত স্মৰণ কৰা হয় দেশ জাতি আৰু ৰাইজৰ মংগলৰ কাৰণে ৰাজকীয়ভাৱে ৰজাৰ দিনত পাতিছিল তাৰপাছত এই অনুষ্ঠান ভাগ হেৰাই গৈছিল কিন্তু আজিৰ তাৰিখত আমাৰ এই মাঘনোৱা দৌলৰ বাদে অন্য জেগাত এই অনুষ্ঠান ভাগ পতা আমি শুনা নাই আৰু ইয়াত এতিয়া কেন্দ্ৰীয়ভাৱে অসম ভিত্তিত এই অনুষ্ঠান ভাগ পাতি থকা আজি প্ৰথম হৈছে আজি এইবাৰৰ পৰা
কেন্দ্রীয়ভাবে আমার বয় ফুরালুং মুন্ডন সুনখামর নেতৃত্বত এই অনুষ্ঠান ভাগ চলি আছে। বিভিন্ন প্রান্তর পর ইয়াত লোকসকল আহি সমবেত হয়েছে, যখন আহোম লোক আহিছে ইয়াত লোক কোরপরাই সমবেত হয়েছে না ইয়ার মানে খিলঞ্জে খিলঞ্জে যখন আহোম লোক এসকল যোরহাট গোলাঘাটর গোলাঘাট মানে ডিব্রুগড় এনেকা শদিয়া অঞ্চলের ইয়াত বসতি করে আছে। আর আজির দিন কোরপরা কি মানুষ উঠ খাই আজির দিন বিশেষ করে আমার রঙতি শিমলগুড়ি রাজগুড়া আর ধলপুর গাঁও পঞ্চায়েত এলাকাধীন অঞ্চলের ইয়াত বিশেষভাবে সমবেত হয়েছে। ইয়ার উপরও বিভিন্ন ধেমাজি ধেমাজি আর বিভিন্ন দূর দূরণির লোকও আহিছে, শোণিতপুর জেলার লোকও ইয়ালে আহি উপস্থিত হয়েছেহি, আমি লগ পাইছো। আমার মূলত এই অনুষ্ঠানটির বিশেষ উদ্দেশ্য হল দেশ আর জাতির মঙ্গলার্থে এই খেক পয় বানপি অনুষ্ঠান ভাগ উদযাপন করা হয়। গতি ইয়াত মানে কথা পাতিম আপনার আর এই খেক পয় বানফির পয় খেক বানফির যে অন্তরালত থাকা বিশ্বাস সেই সম্পর্কে আমি জানি যত্ন করম, যেহেতু ইয়াত যথেষ্ট লোক সমবেত হয়ে আছে, কি বিশ্বাস করে কিয়নো আহে প্রত্যেক বছরলে প্রত্যেক বছরে। আপনার ঘর কত? আমার ঘর এই 2 নং নিমুই গাঁত। নিমুই গাঁত কি বিশ্বাস করে যে এই বিশ্বাস করো হাতনধর্মী মানুষ হয় আর আমার যিখিনি প্রজন্ম আছে সেইখিনিও যাতে ভবিষ্যতে এই ধর্মত লিপ্ত হয় ইয়াকে মই কামনা করছো। অপায় মঙ্গল দূর হওয়ার কারণে সাকি ইয়াত নহয় আখোব নাই হিদি হিত খেল হয় হয় কি বিশ্বাস করে যে এই ইয়ালে যে আহে আপনাদের প্রত্যেক বছর আজ দিন তো কেন কা ধরনের মনত ভাব থাকে, কিবা ইচ্ছা পূরণের কারণে আহে না কি কি বিশ্বাস থাকে? আমার প্রাজার যে ঐশ্বরিক শক্তি ইয়াত নিহিত হয়ে আছে, গতি আমার জাতিটে ঐশ্বরিক শক্তিটি বিশ্বাস করো আর তেই আমার দুঃখ দুর্গতি কিবা কিবি যে অপায় মঙ্গল হয় তার কারণে দূরীকরণের কারণে আমার জাতিটি ইয়ালে নিতান্ত এয়া হল বা পুনের দেখাছো যে লক্ষিমপুর জেলার মাঘমা দৌলর পরিবেশ লোকে লোকারণ্য হয়ে আছে, বিভিন্ন প্রান্তর লোক আহে আজির দিন। আজির দিন এই দৌলত কয়েক খেক বানফি নামের যে আহোম সকলের পরম্পরা সেই পরম্পরা উদযাপন করার পরম্পরা ধরে রেখেছে আর ঠিক আজিও ঠিক একই পরিবেশ প্রত্যেক বছর আজির দিন এনেকই আহে, হাতত একোটা একোটা কুকুরা লো কুকুরা আগবাই যখন আহোম লোক আছে তাই আহোম লোক আছে কুকুরা আগবাই উপরিপুরসকলে বা অদৃশ্যজনলে আর একটা বিশ্বাস যে অপায় মঙ্গল সকলের দূর হব, সকলের মজার শান্তি সম্প্রীতি থাকিব আর সেই উদ্দেশ্য আগত রাখিয়ে এনেদরে লক্ষিমপুর জেলার ঐতিহাসিক দৌল মাঘনোয়া দৌলত পয় খেক বানফি যে উৎসব উদযাপন করে।